নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ প্ৰথমটো খবৰ হিগ্ৰে নিপকো এৰিব দয়াং জলবিদ্যুৎ প্ৰকল্প অতিৰিক্ত পানী গোলাঘাট জিলা প্ৰশাসনলৈ নিপকৰ সতৰ্কতামূলক জাননী নাগালেণ্ডৰ নেৰনেপেৰা বৰষুণ হৈ থকাৰ ফলতে বৃদ্ধি পাইছে দয়াংৰ পানী নৈকাষৰীয়া লোকক সতৰ্কতা অৱলম্বনৰ আহ্বান নদীত মাছ ধৰা নাও চলোৱাৰ পৰা বিৰত থাকিবলৈ আহ্বান নিশা অবিনাশক বিচাৰি অব্যাহত আছে এছডিআৰএফৰ অভিযান অবিনাশক বিচাৰি নোপোৱা পৰ্যন্ত চলি থাকিব অভিযান প্ৰয়োজনত প্ৰশাসনে উৰে নিশা অভিযান চলাব ব্যৱহাৰ কৰা হৈছে ছুপাৰ চাকাৰ মেচিন লগতে এক্সকেভেটৰ ইটোৰ পিছত সিটোকৈ নলাত চলিছে অভিযান মৰিগাঁৱত বানত পৰি দেৱশিশুৰ কৰুণ মৃত্যু মৰিগাঁৱৰ কটহ জাৰী ঢোকাবহ ঘটনা মৃত ডেৰ বছৰীয়া শিশুটি ভাৰ্গৱ বৰদলৈ খেলি থকা অৱস্থাতে বানত পৰি গৈছিল শিশুটি কটহ জাৰীত 31 জুলাইত বানত মৃত্যু দুই কন্যা শিশুৰ বানৰ সময়ত কাজিৰঙাত বাহনৰ খুন্দাত প্ৰথমটো হৰিণাৰ মৃত্যু ঘটিছে তীব্ৰ বেগী বাহনৰ খুন্দাত মৃত্যু ঘটিল হৰিণাটোৰ নগাঁৱৰ পৰা যোৰহাট অভিমুখী আছিল বাহনখন গেলেকীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত এই ঘটনা পলাতক বাহনখনৰ সন্ধানত বন বিভাগৰ অভিযান চলিছে তেজপুৰৰ বৰঝাৰ গাঁও বালিটিকা আহতগুৰিত বন্যহস্তীয়ে উপদ্ৰৱ কৰিছে বন্যহস্তীৰ সুৰেৰে মেৰিয়াই দলিয়াই পেলালে কিশোৰীক হাতীৰ আক্ৰমণত আহত য়াছমিন বেগম নামৰ কিশোৰীগৰাকী আহত কিশোৰীগৰাকী কনকলতা অসামৰিক চিকিৎসালয়ত কৰোৱা হৈছে ভৰ্তি 24 ঘণ্টাৰ পিছতো কণমানী অবিনাশৰ সন্ধান উলিওৱাত ব্যৰ্থ হৈছে মহানগৰ প্ৰশাসন ছুপাৰ চাকাৰ মেচিন লগতে এক্সকেভেটৰৰ সহায় জুতি নগৰৰ নলাই নলাই চলিছে অভিযান প্ৰয়োজন উৰে নিশা চলিব প্ৰয়োজন হলে এছডিআৰএফৰ লগতে আৰক্ষী প্ৰশাসনৰ অভিযান গতি নিশালৈকে আৰক্ষী তথা এছডিআৰএফে অভিযান চলাই আঁতৰি যোৱাৰ পিছতো বৰষুণৰ মাজতে দুৰ্ভগীয়া পৰিয়ালটোৱে বিভিন্ন স্থানত কণমানীটিক বিচাৰি চলাত কৰিছিল অভিযান চলাই আছিলে নিজেই চানমাৰী আৰক্ষী থানালৈ গৈ প্ৰথম অৱস্থাত বিমুখ হ'বলগীয়া হৈছিলে দুৰ্ভগীয়া পৰিয়ালটো চানমাৰী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নথকা আৰু অজুহাত দি ঘটনাস্থলীলৈ আৰক্ষীৰ দল নহাৰ অভিযোগ কণমানীটিৰ পৰিয়ালৰ ঘটনাস্থলী পৰিদৰ্শন কৰি দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰে সাংসদ বিজুলী কলিতা মিধিয়ে বৃহস্পতিবাৰে নিশা পিতৃ হৰলাল চৰকাৰ আৰু সম্পৰ্কীয় ভাতৃৰ সৈতে স্কুটিৰে ঘৰলৈ উভতিছিল নুনমাটি ভৱানীপুৰৰ অবিনাশ চৰকাৰ বৰষুণৰ ফলত জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপতে ৰাজপথত পিছলি পৰিছিল স্কুটিসহ তিনিওগৰাকী সেই সময়তে কাষত উন্মুক্ত অৱস্থাত থকা নলাত পৰি গৈছিলে ছাত্ৰজন গুৱাহাটী পানীখাইটি ব্ৰহ্মপুত্ৰ বাঢ়নী পানী নিখোজ হোৱা বাবুল দাস নামৰ যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বোন্দাৰ ঘুলিগাঁৱত পানী টোপঙি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰিলে নিখোজ হোৱা 5টা দিনৰ পিছত বাবুল দাসৰ মৃতদেহ উদ্ধাৰ দেওবাৰে পানীখাইটিত ৰাজাবাৰী পথেৰে ই ৰিক্সাৰে গৈ থকা অৱস্থাত ব্ৰহ্মপুত্ৰত ফুটি গৈছিল তিনিজনকৈ যুৱক এজনক জীৱন্তে উদ্ধাৰ কৰিছিল ডিব্ৰুগড়ৰ কৃত্ৰিম বান পৰিস্থিতি বুজ ল'বলৈ ডিব্ৰুগড়ত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডিব্ৰুগড় চহৰৰ এইচ এছ ৰোডৰ মাজেৰে পাৰ হৈ যোৱা নলা পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় চহৰৰ পানী ওলাই যোৱাৰ অন্যতম নলাটো বৰ্তমান বেদখলকাৰীৰ কবলত পৰিছে ডিব্ৰুগড় চহৰখনৰ মাজেৰে পাৰ হৈ যোৱা নলাটো বহু ঠাই বেদখলকাৰী কবলত পৰি সংকুচিত হৈ পৰিছে যাৰ বাবে পানী নিষ্কাশনৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হৈছে নলাৰ ওপৰতে একাংশ লোকে নিৰ্মাণ কৰিছে পকী ঘৰ নলাটোৰ এটা অংশৰ বাবে ডিব্ৰুগড় বজাৰ অঞ্চলত কৃত্ৰিম বানৰ প্ৰকোপ বেছি হোৱাৰ অভিযোগ আৰু ইফালে পানী নিষ্কাশনৰ বাবে মুখ্যমন্ত্ৰীয়ে যাৱতীয় ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিছে লগতে নলাটো আৱৰ্জনামুক্ত কৰি ৰখাৰো নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে বছৰটোৰ দ্বিতীয়টো বানত ভগা নাই বিজেপিয়ে নিৰ্মাণ কৰা মথাউৰি শেহতীয়াকৈ যিকেইটা মথাউৰি ভাঙিছে আটাইকেইটা কংগ্ৰেছৰ দিনতে নিৰ্মাণ কৰা মথাউৰি নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ উত্থাপন হোৱাৰ পিছতে সাংসদ গৌৰৱ গগৈয়ে প্ৰত্যুত্তৰ দিছে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মথাউৰি ভগা প্ৰসংগত পৰোক্ষভাৱে নিজেই নিজৰ দেউতাকক গালি পাৰিলে মই কি কৰিম বুলি গৌৰৱ গগৈয়ে কটাক্ষ কৰিছে মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড়ত কৃত্ৰিম বান পৰিদৰ্শন কৰাৰ লগতে খোৱাঙৰ বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে বান বিধ্বস্ত এলেকাৰ লগতে আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি বানাক্ৰান্ত দুখ দুৰ্গতিৰ বুজ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় জিলাত আটাইতকৈ ক্ষতিগ্ৰস্ত হৈছে খোৱাং বিধানসভা সমষ্টি খোৱাঙৰ দীঘলী চিগা চেনিমাৰী আৰু কাৱৈমাৰী ৰিং বান্ধ ছিগি যোৱাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে সহস্ৰাধিক পৰিয়াল ডিব্ৰুগড়ৰ 135টা পৰিয়ালৰ মুঠ 500গৰাকী লোক আশ্ৰয় লৈছে বান শিবিৰত খোৱাং জনতা উচ্চ মাধ্যমিক বিদ্যালয় পিথুবৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু খোৱাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰা হৈছে আশ্ৰয় শিবিৰ মুখ্যমন্ত্ৰীৰ লগতে মন্ত্ৰী ৰঞ্জিত দাস উপস্থিত হৈ বুজ ল'লে বানপীড়িতৰ ৰাজ্যত বান বিভীষিকা চাৰিওফালে ৰাজ্যৰ 29খনকৈ জিলাৰ প্ৰায় 3208খন গাঁও পানীৰ কবলত পৰিছে নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত বিপদ সীমাৰ ওপৰেদি বৈ আছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈৰ জলস্তৰ বানত ক্ষতিগ্ৰস্ত হৈছে 21,13,204জন লোক ৰাজ্যত 698টা আশ্ৰয় শিবিৰত আছে 29,338জন বানাক্ৰান্ত আশ্ৰয় শিবিৰত আছে 16,004জন পুৰুষ 15,129গৰাকী মহিলা ৰাজ্যৰ আশ্ৰয় শিবিৰত আছে 7,861টা শিশু বৰ্তমানলৈকে ৰাজ্যৰ বানৰ মুঠ 43গৰাকী লোকৰ সলিল সমাধি ঘটিছে ইফালে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰো বহু অংশ বানৰ কবলত পৰিছে মুঠ 14,59,806টা জীৱ জন্তু বানপানীৰ ঘৰ দুৱাৰ বাট পথ জলমগ্ন হৈ পৰাত বানপীড়িতৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সত্ৰনগৰীৰ মাজুলীত কাল ৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰই পানী উটুৱাই নিছে 93টাকৈ বাসগৃহ ঘৰ বাৰী হেৰুৱা সৰ্বস্বান্ত হৈ বহুজনে হিয়া ঢাকৰি কান্দিছে
পুনর মহাসাগরলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰ নিখা অহা বৰষুণে উটুৱাই নিলে গুৱাহাটী মহানগৰীৰ আপিজাত্য গুৱাহাটী পৌৰ নিগমৰ কাণ্ডজ্ঞানহীনতাৰ ফলত জমৰ যন্ত্ৰণা ভোগ কৰিছে মহানগৰবাসীয়ে নলা নিৰ্মাণত কৰা গাফিলতিৰ ফলত মহানগৰীৰ অলিয়ে গলিয়ে একাঠো পৰ্যন্ত পানী হৈছে মহানগৰীৰ হাতীগাঁও কৃত্ৰিম বানপানী নিখাৰে পৰা হোৱা মুখলধাৰ বৰষুণৰ পিছতে একাঠো পৰ্যন্ত পানীত ডুব গৈছে হাতীগাঁও পথ বানৰ বাবে পথটোত সৃষ্টি হৈছে তীব্র যানজটৰ মহানগৰীৰ বেটকুছি স্থিত তিৰুপতি বালাজী মন্দিৰত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে মন্দিৰ চৌহদত সোমাইছে বৈশিষ্ট্যৰ একাঠো পৰ্যন্ত পানী প্ৰথমবাৰৰ বাবে কৃত্ৰিম বানপানীৰ কবলত পৰিছে বালাজী মন্দিৰৰ চৌহদ কৃত্ৰিম বানৰ মাজতে মহানগৰীত ভয়ংকৰ ঘটনা আঠ মাইলৰ ভূমিস্খলনত মাতৃ পুত্ৰ কৰুণ মৃত্যু ঘটিছে শুই থকা অৱস্থাতে পাহাৰৰ মাটি খহি মৃত্যু ঘটিলে মাতৃ আৰু পুত্ৰৰ মাতৃ ৰুমি দাস আৰু 5 বছৰীয়া পুত্ৰ সম্পক দাসৰ মৃত্যু ঘটিছে প্ৰথম পিপ্ৰাণৰক্ষা পৰিছে 14 বছৰীয়া কন্যা সন্তানৰ 8 মাইলৰ গাৰোবস্তিত ভয়ংকৰ ভূমিস্খলন কপিলের বানে ভাঙিছে রহা সমষ্টির এটি পথ রহা সমষ্টির অন্তর্গত বগলাজান পঞ্চায়েতর কুঁয়ারিয়াটি আর ধেমাজিকা সংযোগী পথসোয়া ভাঙি নিছে কপিলের বানে যাতায়াতের বাবে রাইজে নির্মাণ করে লৈছে বাহর দলং কাজিরঙ্গা রাষ্ট্রীয় উদ্যানত প্রলয়ঙ্কারী বানত মৃত্যু ঘটা বন্য জন্তুর সংখ্যা 31লৈ বৃদ্ধি পালে বুধবারের পর রাষ্ট্রীয় উদ্যানখনত বান কমিবলে ধরেছে কিন্তু এটা প্লাবিত হয়ে আছে 95টাকৈ বন শিবির আর আনহাতে ভয়াবহ বান অধিক বিঘিনি হেরাইছে পানির মাজত আবদ্ধ হয়ে পড়া বা কোনো কারণত আহত হওয়া 42টাকৈ বন্য জীব জন্তু উদ্ধার করেছে বন বিভাগে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানৰ কর্তৃপক্ষৰ সূত্র মতে মৃত্যু ঘটা 31টা বন্যপ্রাণীর ভিতর 7টার চিকিৎসাধীন অবস্থার মৃত্যু ঘটিছে ইয়ার বিপরীতে 23টা জীব জন্তুর মৃত্যু ঘটিছে পানী ডুবি এতিয়াও বহু সংখ্যক বন্য জীব জন্তুৱে আশ্রয় লৈ আছে হাইলেণ্ড সমূহৰ লগতে ঘাইপথৰ দাঁতিতেই নেৰানেপেৰাকৈ বৰষুণ হৈ থকাৰ ফলত সৃষ্টি হৈছে বানৰ ব্ৰহ্মপুত্ৰ নদীৰ পানী বৃদ্ধি পোৱাত গোৱালপাৰা চহৰৰ কলিতাপাৰাত বানে ভয়াৱহ ৰূপ ধাৰণ কৰিছে বৃহস্পতিবাৰে পানী কিছু কমিছিল কিন্তু শুকুৰবাৰে নিশাৰ পৰা অহা ধাৰাষাৰ বৰষুণৰ ফলত পুনৰ জলস্তৰ বৃদ্ধি হ'ল যাৰ ফলত ঘৰে ঘৰে সোমাই পৰিছে বানপানী ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে বুৰাই পেলাইছে গোৱালপাৰা অঞ্চলৰ কেইবাটাও অঞ্চল কেইবাটাও ঘৰ চহৰখনৰ বৰবজাৰ কলিতাপাৰা ভাটিয়াপাৰা লগতে বনিয়াপাৰা আদি অঞ্চল একাঠো পৰ্যন্ত পানীত ডুব গৈছে প্লাবিত হৈ পৰিছে বিকুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ হৈ পৰিছে এতিয়া তাত থকা পৰিয়ালসমূহৰ মাজত কিছু উন্নত হৈছে শোণিতপুৰ বৰচলাৰ বান পৰিস্থিতি উন্নত হৈছে যদিও ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে প্লাবিত কৰা বচা শিমলুত একাংশ বন্যাতৰ বিগত 4টা দিন ধৰি মথাউৰিৰ ওপৰতে আশ্ৰয় লৈ থাকিবলগীয়া অৱস্থা কিন্তু বানাক্রান্ত খবর লোবলৈ সরকার বা প্রশাসনের কোনো লোক উপস্থিত হওয়ার অভিযোগ উত্থাপন করেছে ভুক্তভোগী পরিয়ালে বানে বিধ্বস্ত করা বরচলার সকল বাটপথ এটা জলমগ্ন হয়ে আছে পথৰ ওপৰেদি চলি আছে নাও বানাক্রান্ত ঘর দুয়ার সকল বোকাময় হয়ে থাকার লগতে খাদ্য সামগ্রীর নাটনিয়ে দেখা দিছে সরকারের কোনো বিষয়ববীয়া উপস্থিত নোহার লগতে স্থানীয় বিধায়কও উপস্থিত নোহার ক্ষোভ প্রকাশ করেছে ভুক্তভোগী বানাক্রান্তই গোলাঘাটৰ খুমটাই নিকটবর্তী বংকুৱালৰ বিভিন্ন অঞ্চলত এতিয়া বানাক্ৰান্তৰ মাজত হাহাকাৰ অৱস্থা পানী কমিছে যদিও দুখ দুৰ্দশা আঁতৰা নাই ভুক্তভোগী বানাক্ৰান্তৰ বাহানী পানীয়ে বংকুৱালৰ মথাউৰি ভগাৰ পিছতে জলমগ্ন হৈ পৰিছিল সমগ্ৰ অঞ্চল ৰূপায়ন্ত হৈ এতিয়া ভুক্তভোগী বানাক্ৰান্ত চৰকাৰ প্ৰশাসনক সহায় কৰিবলৈ আহ্বান কৰিছে আন জিলাৰ সমান্তৰালকৈ হাইলাকান্দি জিলাতো দেখা গৈছে বানৰ সংহাৰী ৰূপ হাইলাকান্দি জিলাত এই প্ৰলয়ংকাৰী বানে প্লাবিত কৰিছে আলগাপুৰ সমষ্টিৰ বিভিন্ন অঞ্চল সমষ্টিৰ মাজেৰে যোৱা 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বানপানীয়ে ঘাইপথ প্লাবিত কৰিছে বিভিন্ন ঠাইত ফলত বন্ধ কৰি দিয়া হৈছে যান বাহনৰ চলাচল আলগাপুৰ সমষ্টিৰ বিদ্যালয় হাস্পতাল সকলোতে এতিয়া কেৱল পানী আৰু পানী জিলাখনৰ কালীনগৰ এলেকাত ঘৰ এৰি ৰাজপথৰ ওপৰতে আশ্ৰয় লৈছে বানাক্ৰান্ত এতিয়ালৈকে বানপীড়িত এলেকাত উপস্থিত হোৱা নাই জিলা প্ৰশাসনৰ বিষয়ববীয়া বা স্থানীয় জনপ্ৰতিনিধি যাৰ বাবে কুপিত হৈ পৰিছে অঞ্চলবাসী শিৱসাগৰ ডিমা সমষ্টিত অপৰিৱৰ্তিত দিচাং আৰু দিৰৈ নৈৰ বান পৰিস্থিতি দিচাং নদীৰ ওপৰত বাঢ়নী পানীত দিচাং নদীৰ বাঢ়নী পানীৰ ডুব গৈ আছে বেদবাৰী মৌজাৰ চেঙেলিবাৰী বাক্সু অঞ্চলৰ বহু পৰিয়ালৰ ঘৰ দুৱাৰ শিক্ষা অনুষ্ঠান আদি শিৱসাগৰ সমষ্টিৰ পিছত এইবাৰ ডিমা সমষ্টিৰ বান পৰিদৰ্শন কৰিছে মন্ত্ৰী বিমল বৰাই বিধায়ক সুশান্ত বৰগোহাঁইক লগত লৈ বানাক্ৰান্ত ৰাইজৰ কাষত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈছে মন্ত্ৰীগৰাকীয়ে বছৰি বানপানী আহিলেই যাতে এই দুৰ্ভোগ ভুগিবলগীয়া নহয় তাৰ বাবে দীৰ্ঘম্যাদী এটা পৰিকল্পনা হাতত লোৱাৰ আশ্বাস দিছে মন্ত্ৰীগৰাকীয়ে বান বিধ্বস্ত বৰচলাৰ বচা শিমলুত এতিয়া হাইলেণ্ডত আশ্ৰয় লৈছে 200টা পৰিয়ালে বানপানীৰ সময়ছোৱাত অঞ্চলটোত মন্ত্ৰী বিধায়ক আৰু প্ৰশাসনৰ উপস্থিতিত এই হাইলেণ্ড স্থায়ীভাৱে ঘৰ নিৰ্মাণ তাত কৰিবলৈ আশ্বাস দিছিল যদিও আজি উপতি কোনো ধৰণৰ সুফল নাপালে ৰাইজে যাক লৈ এতিয়া কুপিত হৈ পৰিছে বানাক্ৰান্ত লোকসকল বান শুকোৱাৰ পিছতেই মৰুভূমিত পৰ্যবেক্ষিত হৈছে জোনাৰ শিৱগুৰি গাঁওখন ফলকে পুতি পেলাইছে শিৱগুৰি গাঁৱৰ খেতিপথাৰৰ লগতে বহু লোকৰ ঘৰ মিচিং জনগোষ্ঠীৰ লোকে গাঁওখনত বসবাস কৰা ওখ ওখ সেই চাংঘৰবোৰ তল পেলালে এই বলীয়া বানে নিৰিখতে বোকা পানীৰ পলসে পুতি পেলালে গাঁওখনৰ লগতে অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ বাৰী বৰদিকৰাই পাৱাৰ প্ৰজেক্টৰ CBI তদন্তৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশক অসন্তুষ্টি প্ৰকাশ কৰিছে স্থানীয় বিধায়ক পদ্ম হাজৰিকাৰ লগতে স্থানীয় ৰাইজে পৰিৱেশ সুৰক্ষা সম্পৰ্কীয় অনুমতি অবিহনে আৰম্ভ কৰিছিলে এই প্ৰজেক্টৰ কাম সম্প্ৰতি চিজুচাৰ ডেলাইচিত নেকন পাৱাৰ্ছে আধৰুৱা কাম কৰি কোটি কোটি টকাৰ সামগ্ৰী হাবিয়ে জংঘলে পেলাই থৈ যোৱা পৰিলক্ষিত হৈছে সম্প্ৰতি জহি খহি যাবলৈ ধৰিছে আৰু এইখিনি কোটিৰকীয়া পাৱাৰ প্ৰজেক্টৰ নিৰ্মাণৰ সা সামগ্ৰী
ফলে বিভাগীয় কর্তৃপক্ষৰ পাৱাৰ প্ৰজেক্টৰ কাম বন্ধ কৰি দিয়া সংশ্লিষ্ট কোম্পানীটোৱে গুৱাহাটী উচ্চ ন্যায়ালয়ত ক্ষতিপূৰণ বিচাৰি আবেদন কৰিছে সন্দৰ্ভত ন্যায়ালয়ে ৰাজ্য চৰকাৰক 100 কোটি টকাৰ ক্ষতিপূৰণৰ নিৰ্দেশনা দিছে বছৰৰ তৃতীয়টো বানৰ জুৰলা হৈ পৰিছে কৰিমগঞ্জৰ কেইবা লাখ লোক বৰা কুশিয়াৰ আৰু সিংলা আৰু লংকাই নৈ বিপথিমাৰ ওপৰেদি বাগৰি আছে পানী সিগামঠাৰীৰ ওপৰেদি বাগৰিছে বাহনী পানী করিমগঞ্জ বদরপুর কান্দিগ্রাম এলাকা পুনর সিগিল বরাকনর মঠারি বদরপুর সমষ্টিত মঠারি নতুন গৈছে কাৰ লগতে দক্ষিণ করিমগঞ্জৰ সেংজুৰি পাৰ গাঁও সিগা মঠারি নির্মাণ করা হৈছিল যদি বর্তমানে মঠারিটোৰ ওপৰেদি পানী বাগৰি আছে লংগাইদৰ পানী আলগাপুৰৰ মহপুৰ প্ৰাথমিক বিদ্যালয়ত সম্পূৰ্ণৰূপে পানীৰ তলত এতিয়া চিকিৎসালয়খন কাটাখাল নৈৰ বাহনী পানীয়ে বুৰাই পেলাইছে যাৰ ফলত ব্যাহত হৈ পৰিছে চিকিৎসা সেৱা চিকিৎসালয়খনৰ পৰা গুৰুতৰভাৱে অসুস্থ লোকসকলক এম্বুলেঞ্চৰ জৰিয়তে অন্য চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে স্বাস্থ্য বিভাগে রহাত কপিলি নৈর সংহারী রূপ বাহনী পানীয়ে ভাগিছে পকী পথ কড়িয়াটি আর ধেমাজিকা সংযোগী পথ ভাঙি যাওয়ার ফল ব্যাহত হয়ে পড়েছে যাতায়াত মানে পথর কালভার্ট খহাই নিয়ার পিছতে যাতায়াতের বাবে রাইজে সাজিছে বাহর হাকু কপিলির বাহনী পানীয়ে খেতে পথারলে পানি যাতে যাবলৈ পরাক ব্যবস্থা করবলে স্থাপন করা হয়েছিল কালভার্টু খহাই নিলে বাহনী পানীয়ে কপিলির উত্তর পারে থাকা ধেমাজি আদর্শ গাঁত কোনো ওখ মঠারি নথকার বাবে কপিলির বাহনী পানীয়ে লৈছে সংহারী মূর্তি বানর সংহারী রূপ দেখি অঞ্চলত ওখ মঠারি নির্মাণের দাবি তুলিছে রাইজে বৃহস্পতিবাৰৰ পৰা অস্বাভাৱিক হাৰত বৃদ্ধি হৈছে কলঙৰ জলপৃষ্ঠ হাহাকাৰ লাগিছে চামগুৰি আৰু পুৰণি গুদামৰ কলংকৰীয়া ৰাইজৰ মাজত কলঙৰ বাহিৰী পানীয়ে জলমগ্ন কৰি পেলাইছে চামগুৰিৰ ফুটাৰ মুছলমান গাঁৱৰ অধিকাংশ লোকৰ ঘৰ বানৰ বাবে হাঁহ কুকুৰা গৰু ছাগলীৰ এতিয়া একেলগে থাকিবলগীয়া হৈছে চামগুৰিৰ ফুটাৰ মুছলমান গাঁৱৰ পৰিয়ালসমূহে বান সাহায্য বিশুদ্ধ খোৱা পানী বিচাৰি বানাক্ৰান্তই আহ্বান কৰিছে কিছু সহায় প্ৰশাসনক স্থানীয় জনপ্ৰতিনিধিৰ অনুপস্থিতিত চৰম অসন্তুষ্টি ব্যক্ত কৰিছে ক্ষুব্ধ বানাক্ৰান্তই দক্ষিণ হালমৰাৰ ফকীৰগঞ্জত ভয়াবহ বান পৰিস্থিতি ফকীৰগঞ্জত চান্দিপাৰাত পানী উটুৱাই লৈ গ'ল কেইবাটাও ঘৰ দক্ষিণ হালমৰাৰ ৰাজ্য চক্ৰৰ অন্তৰ্গত প্ৰায় 150খনতকৈ অধিক গাঁও এতিয়া বানৰ কবলত বৃহস্পতিবাৰে ফকীৰগঞ্জত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে উহা বজাৰ সংযোগী ধাপানপাৰা দলঙৰ এটা অংশ উটুৱাই লৈ গ'ল পিছত পুনৰ নিশাৰ ভিতৰতে দলংখনৰ বিপৰীত দিশৰ অংশটো ব্ৰহ্মপুত্ৰৰ প্ৰবল সোঁতে উটুৱাই নিয়া ফকীৰগঞ্জৰ সৈতে যোগাযোগ সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰে সময় এখিনিত এটা বিৰতিৰ সোণৰ কৃত্ৰিম বানত ডুব গ'ল উত্তৰ গুৱাহাটীৰ বাটপথ উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰধলা কটাবাজাৰ মটপুৰ আদি অঞ্চলত কৃত্ৰিম বানৰ তাণ্ডৱ কামৰূপ লোক নিৰ্মাণ বিভাগে নলা স্থাপনত হেমাহি কৰাৰ বাবে কৃত্ৰিম বানপানী ডুব গৈছে অঞ্চলটো নলবাৰীৰ চৰাঞ্চলত বানৰ সংহাৰী মূৰ্তি আহাৰমহীয়া বানৰ কবলত নলবাৰীৰ বৰক্ষেত্ৰী সমষ্টিৰ চৰাঞ্চল কুৰিহামাৰী ভাঙামাৰী শিয়ালমাৰীকে ধৰি বহুকেইটা চৰ ডুব গৈছে ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ক্ৰমাৎ পানী শুকাইছে গহপুৰৰ বানাক্ৰান্ত অঞ্চলত চৰকাৰে স্থাপন কৰা আশ্ৰয় শিবিৰৰ পৰা উভতিছে বানাক্ৰান্ত ৰাইজ কিন্তু ইয়াৰ পিছতে হাহাকাৰ কৰিবলগীয়া হৈছে গহপুৰৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া 7খনকৈ পঞ্চায়তৰ হাজাৰ হাজাৰ কৃষক ৰাইজে বান শুকাই যোৱাৰ পিছত গহপুৰৰ 7খনকৈ পঞ্চায়তৰ খেতিয়কসকলে এতিয়া নতুন সমস্যাৰ সন্মুখীন হৈছে খেতিৰ বাবে পৰা কঠীয়াখিনি বিগত 4টা দিনে পানী থকাৰ পিছত প্ৰচণ্ড ৰদত গেলি পচি শেষ হ'ল নকৈ ৰোৱা কৃষি পথাৰত একাঠো পানী বছৰটোৰ বাবে কৰিবলগীয়া খেতিডৰাত নষ্ট হোৱাত এতিয়া মূৰে কপালে হাত দিছে খেতিয়কসকলে গহপুৰৰ ভিতৰুৱা অঞ্চলত বান কমিছে যদিও এতিয়া বহু ঠাই বানত প্লাবিত হৈ আছে বাকৰি দলনি গাঁও পঞ্চায়তৰ বানৰ সময়ছোৱাত 4গৰাকীকৈ লোকৰ দেহাৱসান হোৱাত মৃতকৰ অন্তিম সংস্কাৰ কৰিবলৈ ওখ ঠাই বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে উপায়ন্তৰ হৈ ৰাইজে পথৰ দাঁতিতে অন্তিম সংস্কাৰ কৰিবলৈ বাধ্য হৈছে বাৰিষাৰ বানে ৰাজ্যত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বান শিবিৰত থকা শিশুৱে কিন্তু খাদ্য সামগ্ৰী শিশু খাদ্য বিশেষকৈ লাভ নকৰাৰ অভিযোগ উত্থাপন হৈছে মঙলদৈ দৰং জিলা বান পৰিস্থিতি কিছু উন্নত হৈছে কিন্তু দুখ দুৰ্দশাৰ অন্ত পৰা নাই বানাক্ৰান্তৰ মঙলদৈ ৰাজ্য চক্ৰৰ অন্তৰ্গত মোৱাবাৰী গাঁও পঞ্চায়তৰ প্ৰায় 1.5 শতাধিক পৰিয়ালৰ মহৰ্ষি বিদ্যা মন্দিৰৰ বান শিবিৰত তেওঁলোকে আশ্ৰয় লৈ আছে প্ৰশাসনে বানাক্ৰান্তৰ মাজত চাউল দাইল যোগান ধৰিছে কিন্তু শিশু খাদ্য যোগান নধৰাত হাহাকাৰ লাগিছে বানাক্ৰান্তৰ গোৱালপাৰা জিলাৰ জলেশ্বৰ সমষ্টিৰ বিভিন্ন অঞ্চলত বানৰ সংহাৰী ৰূপ দেখা গৈছে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে উটুৱাই নিছে বহুকেইটা ঘৰ চৰকাৰী বিদ্যালয়সমূহো বুৰ গৈছে পানীৰ তলত জলেশ্বৰ সমষ্টিৰ প্ৰায় 70% ভূস্থল এতিয়া পানীৰ তলত উপাহীন হোৱা মথাউৰি বা ওখ ঠাইলৈ ঢাপলি মেলিছে বানাক্ৰান্তই উমিমফলত আৰু পশ্চিম ইম্ফলত ভয়াৱহ বান পৰিস্থিতি বানত ডুব গৈছে ইম্ফলৰ কেইবাটিও অঞ্চল বানৰ বাবে ৰাজ্য চৰকাৰে ইম্ফলৰ বিদ্যালয়সমূহ অতিৰিক্ত 2টা দিনৰ বাবে বন্ধৰ সময় সীমা বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে মাজুলীত বান পৰিস্থিতি পৰিদৰ্শন কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে মাজুলীৰ বান পৰিস্থিতিৰ বুজ লৈছে মন্ত্ৰীগৰাকীয়ে এখন ফেৰীৰে মাজুলী হালমাৰী হালমৰাৰ বান খৰাখহনীয়াৰ যি পৰিদৰ্শন পৰিস্থিতি পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে দুলিয়াজানৰ ঘোমতল গাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিলে গাঁওখনৰ ভগ্ন মথাউৰি বুহিৰিঙৰ বাহনী পানীয়ে উটুৱাই নিছিলে মথাউৰিটো মুখ্যমন্ত্ৰীৰ সংগত দিয়ে মন্ত্ৰী পীযুষ হাজৰিকা বিধায়ক ৰজোৱালাৰ লগতে বিধায়ক তৰংগ গগৈ তিনিদিনৰ ভিতৰত ঘোমতাল গাঁওখনৰ মথাৰ মেৰামতিৰ কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীয়ে দিছে 15 আগষ্টৰ ভিতৰত ক্ষতিগ্ৰস্ত লোকক ক্ষতিপূৰণ দিয়াৰো আশ্বাস দিছে টেঙাখাট কলেজৰ আশ্ৰয় শিবিৰলৈকেও যায় মুখ্যমন্ত্ৰীগৰাকী
Olebora Hatimura Pognomotari Porido Hankurisa Hankot Kamaka Pata Sai Lokote Ashra Hibirotoka Banakanta Hokol Obhab Obijukor Bujole Hankot Koraki Jagir Homostri Dikia Khua Gobhali Khoti Bheti Bordi Adi Onsala Banakanta Hokolor Kahot Uposthit Hoy Montri Piju Satorikar Potni Totha Obinetri Aimi Borua Banakanta Hokolor Duk Durdokar Bujwa Lokote Byaktigotobhabe Kisu Harjo Kamogriu Hamogri Bitoron Korile নিখারে পৰা হৈ থকা বৰখনৰ পিছতে জলমগ্ন মহানগৰী ৰুকমিনী গাঁও বহুকেইটা বাটপথ উপপথ পহৰকেইটাত এছডিআৰএফ এনডিআৰএফ বাহিনীয়ে চলাইছে উদ্ধাৰ অভিযান বানৰ দিগবিৰি খেৰুৱাইছে ৰুকমিনী গাঁও বাকী বানত আৱদ্ধ হৈ থকা বনাক্ৰান্তক প্ৰদান কৰা হৈছে খাদ্য সামগ্ৰীৰ লগতে বিশুদ্ধ খোৱা পানী যোগান ধৰা হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে লৈছে বানে সংহাৰিৰো সমান্তৰালকে মহানগৰী আৰু ইয়াৰ পাৰ্শ্ববৰ্তী অঞ্চলতো বানে বিধ্বস্ত কৰিছে দৈনন্দিন জীৱন যাত্ৰা পলাকবাৰীত বানৰ বাবে স্থানীয় লোকৰ হাহাকাৰ পৰিস্থিতি উদ্ভৱ হৈছে গুৱাহাটীৰ সমীপৱৰ্তী পানীখাইটি আৰু চন্দ্ৰপুৰ অঞ্চলত বানৰ বিধ্বস্তৰ বানাক্ৰান্ত এলেকা পৰিদৰ্শন কৰিছে গুৱাহাটীৰ সাংসদ বিজুলি কলিতা মেধিয়ে দবকাত গৌ মাংস ব্যৱহাৰৰ সৈতে জড়িত এজনক কৰাত কৰাৰ পিছতে আৰক্ষীৰ এনকাউণ্টাৰ ব্যৱহাৰে হৈছিল হতাহতি আৰক্ষীৰ গুলীত আহত হৈছে এজন অবৈধ গৌ মাংস ব্যৱসায়ী আৰক্ষী চোকা অস্ত্ৰৰে আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিছিল জাকিৰ হোসেন নামৰ লোকজনে গুলীবিদ্ধ জাকিৰ হোসেনৰ লগতে আজন ব্যৱসায়ী আৰক্ষী গ্ৰেপ্তাৰ কৰিছে অবৈধভাৱে গৌ মাংস ব্যৱসায়ৰ বিৰুদ্ধে চলিছিল দবকাত আৰক্ষীৰ অভিযান দবকাত চহৰৰ 10 নম্বৰ ৱাৰ্ডত অবৈধভাৱে বিক্ৰী কৰিছিল গৌ মাংস গুলীবিদ্ধ জাকিৰ হোসেন সম্প্ৰতি নগাঁও অসমৰ চিকিৎসালয়ত চিকিৎসাধীন বঙাইগাঁৱত কেইবাকোটি টকাৰ অগৰু জব্দ কৰা হৈছে বৃহস্পতিবাৰে নিশা নিউ বঙাইগাঁও ৰেল ষ্টেচনত নামনি হোৱা লোকমান্য তিলক এক্সপ্ৰেছৰ পৰা বৃহৎ পৰিমাণৰ অগৰু জব্দ কৰা হৈছে ৰেল আৰক্ষীৰ অভিযানত মুঠ 45টা বেগ অগৰু জব্দ কৰা হৈছে গুৱাহাটীৰ পৰা মুম্বাই অভিমুখী আছিল লোহাচুৰি চক্ৰ গ্ৰেপ্তাৰ কৰা ব্যৰ্থ হৈছে শিৱসাগৰ আৰক্ষী 28 জুনতে এটা মিঠাতেল মিলৰ পৰা কেইবা কোটি টকীয়া চুৰি লোহাৰ সামগ্ৰী উদ্ধাৰ কৰিছিল আজিলৈকে কিন্তু মূল অভিযুক্ত অপৰাধ কৰা নাই অবৈধ আৰক্ষীৰ জালত পৰিছে অসমৰ বিভিন্ন প্ৰান্তত টিভি চুৰিৰে সন্ত্ৰাসৰ সৃষ্টি কৰা নুৰুদ্দিন আৰক্ষীয়ে চুৰটোৰ পৰা উদ্ধাৰ কৰিছে লাখ লাখ মূল্যৰ তিনিটাকৈ টিভি বানপানীৰ বিভীষিকাৰ মাজতে তামাৰ হাতৰ পোকা লাগি চুৰি কাণ্ড বৃহস্পতিবাৰে নিশা চুৰে চলালে চাফা অভিযান ট্ৰেক্টৰ আৰু দোকানৰ সা সামগ্ৰী পোকা লাগি আমিনুৰ ৰহমানৰ ঘৰৰ পৰা চুৰে লৈ গৈছে চতিয়াৰ ৰাওনা পথাৰত মৃতদেহ উদ্ধাৰ কৰে চাঞ্চল্য মৃতদেহটো এক নম্বৰ নলবাৰীৰ অজিত নাথৰ বুলি চিনাক্ত কৰিছে মৃতদেহ উদ্ধাৰ পিছতে চাঞ্চল্য যোৰহাটৰ পৰা হঠাৎ নোহোৱা হ'ল এটা বেংক লাখ লাখ টকা জমা ৰাখি এতিয়া গ্ৰাহকৰ মাজত হাহাকাৰ লাগিছে বেংকটো নোহোৱা হোৱা ডি এছ পানী ডিজিটেল নিধি বেংক নামৰ বিত্তীয় প্ৰতিষ্ঠানটোৱে যোৰহাটত যোৱা 17 এপ্ৰিলত শাখা এটা মুকলি কৰি লৈছে হঠাৎ ডি এছ পানী ডিজিটেল বেংকটোৰ শীৰ্ষ বিষয়া তথা অধিকাংশ কৰ্মচাৰী পঞ্জীয়ন পলায়ন কৰাত বৰ্তমান হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে গ্ৰাহকসকলৰ মাজত যোৰহাটৰ পৰা পলাংকৰা বৰ্তমান বগী নদীত পুনৰ শাখা খুলিছে বুলি জানিব পৰা গৈছে য়েছ মানি ডিজিটেল নিধি বেংকে প্ৰশাসনে ব্যৱস্থা যাতে গ্ৰহণ কৰে তাৰ বাবে অনুৰোধ কৰিছে বিভিন্নজনে অন্ধবিশ্বাসৰ বাবে শিৱসাগৰৰ হাঁহচৰা ভাংকৰ ঘটনা বৃদ্ধ এজনক শিৰচ্ছেদ কৰি এজন যুৱকে দিশ নৈত উটুৱাই দিলে মৃতদেহ যুৱকজনক কৰাতে কৈছে আৰক্ষীয়ে তন্ত্ৰমন্ত্ৰ সন্দেহত বৃদ্ধজনক হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে গৌৰাংগ গগৈয়ে বলিন গগৈ নামৰ এজন লোকৰ ঘৰ 20 বছৰ ধৰি মন কৰা লোক হিচাপে আছিল নিহত লোকজন তামোলপুৰৰ ৰাজপথত গাড়ী ৰখাই ধন দাবী কৰা 7 যুৱকক গ্ৰেপ্তাৰ কৰিছে দুখন বাহনো জব্দ কৰিছে তামোলপুৰ আৰক্ষী অভিযান চলায় লামডিং ষ্টেচনত তিনি কিশোৰীক উদ্ধাৰ লামডিং ষ্টেচনৰ 4 নম্বৰ প্লেটফৰ্মত শুকুৰবাৰে পুৱতি নিশা ৰৈ থকা অৱস্থাত আৰ পি এফৰ দল এটাই উদ্ধাৰ কৰিলে কিশোৰীকেইগৰাকীক যোৰহাটৰ পৰা নতুন দিল্লীলৈ লাগে পোনপটীয়া বিমান কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰামমোহন নাইডুৱে সাংসদ গৌৰৱ গগৈয়ে এখন স্মাৰকপত্ৰ প্ৰদান কৰিছে গুৱাহাটী পুনৰ বাঘৰ মুক্ত বিচৰণ বামুনি মৈদামৰ মধুবন পাহাৰত নাহৰ ফুটুকীৰ মুক্ত বিচৰণক লৈ অঞ্চলবাসী সন্তুষ্ট শুকুৰবাৰৰ পৰা পুনৰ আৰম্ভ হৈছে নিমাতী কমলাবাৰী ফেৰী সেৱা পুৱাৰ ভাগৰ পৰা আৰম্ভ কৰা হৈছে পুনৰবাৰ ফেৰী সেৱা বানৰ বাবে বন্ধ হৈছে এটা উদণ্ড বৰ্ণহস্তীৰ বাবে প্ৰাণ হেৰুৱালে এগৰাকী ব্যক্তিয়ে ডিগবৈ পেঙেৰীত এজন ৰোগীক চিকিৎসালয়লৈ নিয়াৰ বাবতে মৃত্যু খাবতি ললে তথ্য অনুসৰি পেঙেৰী সংযোগী পথটোত সংৰক্ষিত বনাঞ্চলৰ মাজেৰে ৰোগী কঢ়িয়াই নিছিল এম্বুলেঞ্চখনে কিন্তু বনাঞ্চলখনৰ মাজতে হাতী এটা বহু সময় ৰৈ আছিল বনহস্তীটোৱে বাট আগচি ধৰত বহু সময় ধৰি ৰাজপথতে থাকিবলগীয়া হৈছিল এম্বুলেঞ্চখনে হাস্পতাললৈ নিয়াৰ পূৰ্বেই মৃত্যু ঘটিলে লোকজনৰ ৰাজ্যৰ হস্পিটেললৈ নতুন বিপদ হাতীৰ দেহত EEHV নামৰ এবিধ ভাইৰাছ সংক্ৰমণৰ আশংকা বৃদ্ধি হৈছে ইতিমধ্যে কেইবাটাও হাতীৰ দেশজুৰি মৃত্যু ঘটিছে ভাইৰাছত মৰিণিত বালি মাফিয়াৰ সংঘাত চলিছে জাতি নদীৰ অবৈধ বালি খনন আৰু সৰবৰাহৰ বিৰুদ্ধে মাত মতা এজন যুৱকক ৰাজপথতে হত্যাৰ ভাবুকি প্ৰদান কৰিছে বালি মাফিয়া ঘটনাক লৈ শংকিত ভোজন জাতি নদীৰ ওপৰত চলি থকা অবৈধ বালি খনন আৰু সৰবৰাহ বন্ধ কৰাৰ দাবী জনাইছিল হাতীমৰীয়া গাঁওবাসীয়ে তিয়নৰ চক্ৰ আৰু যোৰহাট বন সংমণ্ডলৰ বিষয়াক এই বিষয়ত স্মাৰকপত্ৰ প্ৰদান কৰিছিল জাগিৰোডৰ পলাহৰি দিনে নিশাই চলিছে অবৈধ বালি খনন কাৰ্য বন আইন অগ্ৰস্থ প্ৰদৰ্শন কৰি উচ্চ ক্ষমতা সম্পন্ন মেচিন ব্যৱহাৰ কৰি খনন কাৰ্য একাংশ অব্যাহত ৰাখিছে যোৰহাটৰ মহমন্ধা চুকাফা সমন্বয় ক্ষেত্ৰ সমীপত অঘটন কৰাইখোৱা তিনিআলিত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হঠাৎ জ্বলি গ'ল এখন চাৰিচকীয়া বাহন মুহূৰ্ততে হোৱা ধোৱা গুৱাহাটীৰ পানীখাইটিৰ লাহাপাৰাত ভয়ংকৰ দুৰ্ঘটনা নাৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথৰ দাঁতিত বাঢ়নী পানীত সোমাল গৈ চুইফ্ট বাহন এখন নগাঁও নগৰৰ লাহুৱা ৰোডৰ ভয়ংকৰ দুৰ্ঘটনা উশাহ থোৱা ট্ৰাকৰ ট্ৰেইলাৰত খুন্দা মাৰিলে মটৰচাইকেল এখনে মটৰচাইকেল আৰোহী জহিৰ হাজৰিকাৰ সীতাতে মৃত্যু ঘটিছে তামোলপুৰৰ নীতি আয়োগৰ সজাগতামূলক অভিযান আৰম্ভণি
আয়োগে সমগ্র ভারতবর্ষত এক সমীক্ষা চলাই ভারতবর্ষৰ 112খন পিছপৰি থকা জিলা তথা পাঁচটা ব্লক নির্বাচিত কৰি উলিয়াইছে প্ৰতিকূল বতৰৰ মাজতে জাগিৰদৰ ডাবৰঘাটৰ তিৱা জনগোষ্ঠীয় ওয়ানচুৱা খাম উৎসৱৰ বিশেষ নৃত্য পান্থাই খাপাল বিবা অৰ্থাৎ বুকা খেল অনুষ্ঠান অনুষ্ঠিত হৈছে এক জুলাইৰ পৰা চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে এই উৎসৱটি বৃহস্পতিবাৰে সামৰণি কৰিল আনুষ্ঠানিকভাৱে পেৰিছ অলিম্পিকত ভাগ ল'বলগীয়া এথলীটৰ সাক্ষাৎ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৱ বিনিময় কৰিলে এথলীটসকলৰ সৈতে উত্তৰ প্ৰদেশৰ হাথৰাছত পদপিষ্ট হৈ মৃত্যু ঘটা লোকৰ আত্মীয় ৰাহুল গান্ধীয়ে সাক্ষাৎ কৰিছে আলিগড়ৰ নাবিপুৰ খোৰাত আৰু পিলখানাত ভ্ৰমণ কৰা ৰাহুলে সাক্ষাৎ কৰিলে শান্তি দেৱী আৰু মঞ্জু দেৱীৰ নিকট আত্মীয় কেৰলত মুক্তি পাইছে ডিব্ৰুগড় কাৰাবন্দী খালিস্তানী অমৃতপাল সিঙে শুকুৰবাৰে পুৱা বায়ুসেনাৰ বিশেষ বিমানেৰে নতুন দিল্লীলৈ ৰাওনা হ'ল অমৃতপাল সিং এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল